ছাত্র ছাত্রী সকল আজির এই ভিডিওটুত তোমালোকে কেইটামান প্রশ্নৰ উত্তৰ পাবা সেই প্রশ্নকেইটা হৈছে এইবাৰ মেট্রিক আৰু হায়াৰ সেকেন্ডাৰী পৰীক্ষাৰ যিখন মার্কশিট তোমালোকক দিয়া হ'ব সেই মার্কশিটখন সকলোতে মান্যতা দিয়া হ'বনে নহয় অর্থাৎ সকলো সরকারি চাকৰিৰ ক্ষেত্ৰত এইখন প্ৰযোজ্য হ'বনে নহয় এই সম্পৰ্কে নানান ধৰণৰ কথা-বতৰা চলি আছিলে আৰু ইয়াৰ এটা আজি সিদ্ধান্ত শিক্ষামন্ত্রী মহোদয়ে দিছে এই সিদ্ধান্তটো জনাবলৈ লৈছো দ্বিতীয়তে এইবাৰ স্টার মার্ক ডিস্টিংশন মার্ক বা স্টেন করার লিস্টখন থাকিবনে না থাকে আর ফার্স্ট ডিভিশন সেকেন্ড ডিভিশন থার্ড ডিভিশন ইত্যাদি থাকিবনে নাই লগতে এইবারর এই পরীক্ষার সিস্টেমটে বা এই মার্কশিটর এই ব্যবস্থাটে কোনখিনি ছাত্রছাত্রীক বিশেষভাবে অসুবিধা পেলালে কার কার মার্ক কমি যাব পারে খুব ভালকৈ পড়ার পিছতো কার কার মার্ক কমিব পারে সেই কথাখিনি মই তোমালোকক কবলৈ লৈছো গতিকে ভিডিওটো তোমালোকে শেষলৈকে চাবা বহুত কেইটা প্রশ্ন তোমালোকে উত্তর পাই যাবা লগতে বেটারমেন্ট দিয়া ছাত্রছাত্রীসকলৰ কি হ'ব সেই বিষয়েও মই কবলৈ লৈছো প্রথম কথাটো আছিলে যে এইবাৰ যিখন মার্কশিট মেট্রিক বা হায়াৰ সেকেন্ডেৰী যিখন মার্কশিটৰ কথাই কোৱা হওক এই মার্কশিটখন কিছুমান সরকারি চাকৰিৰ ক্ষেত্ৰত গ্ৰহণযোগ্য নহব বুলি কোৱা হৈছিলে কিন্তু শেহতীয়াকৈ শিক্ষামন্ত্রী মহোদয়ে জানিবলৈ দিছে যে এই মার্কশিটখন মেট্রিক বা হায়াৰ সেকেন্ডেৰী দুইটা পৰীক্ষাৰ ক্ষেত্ৰতে যিখন মার্কশিট তোমালোকক প্ৰদান কৰা হ'ব সেই মার্কশিটখন কলেজত নামভৰ্তিৰ কাৰণেই হওক বা যিকোনো চাকৰিৰ কাৰণেই হওক এই মার্কশিটখন গ্ৰহণযোগ্য হ'ব গতিকে এইটোত আৰু খেলিমেলি নাই স্পষ্ট কৰি শিক্ষামন্ত্রী মহোদয় জনাইছে দ্বিতীয় কথাটো হ'ল যে এইবাৰ ষ্টেন কৰিবনে নাই এইবাৰ ষ্টেনৰ লিষ্টখন নাথাকে বুলি আজি পুনৰবাৰ জনাইছে এইবাৰ কোনো ধৰণৰ ষ্টেন কৰা ছাত্ৰ-ছাত্ৰী নাথাকিব কিন্তু যোৱাবাৰ বা আগৰ কিবাৰ যেনেকৈ 85% ওপৰত পালে ডিষ্টিংশ্যন থাকে এইবাৰো তেনেকৈ ডিষ্টিংশ্যন মাৰ্ক থাকিব 75% ওপৰত পালে যিদৰে ষ্টাৰ মাৰ্ক থাকে এইবাৰো তেনেদৰে ষ্টাৰ মাৰ্ক থাকিব আৰু ফাৰ্ষ্ট ডিভিজন 60% ওপৰত যদি পোৱা হয় তেতিয়াহ'লে তাক ফাৰ্ষ্ট ডিভিজন বুলি ধৰা হয় এইবাৰো থাকিব ফাৰ্ষ্ট ডিভিজন গোটেইকেইটা ছাবজেক্ট মিলি 45%ৰ পৰা 60%ৰ ভিতৰত যদি নম্বৰ থাকে তেতিয়া তেওঁক ছেকেণ্ড ডিভিজন বুলি ধৰা হ'ব যিটো আগৰে পৰাই চলি আহিছে আৰু 45%তকৈ তলত অৰ্থাৎ 30%ৰ পৰা 45%ৰ ভিতৰত যদি থাকে তেতিয়া তাক থাৰ্ড ডিভিজন বুলি ধৰা হ'ব লগতে কোনো এটা বিশেষ বিষয়ত যদি 80% নম্বৰ পায় 80তকৈ ওপৰত নম্বৰ পায় তেতিয়া সেই ছাবজেক্টটোত লেটাৰ পাইছে বুলি ধৰা হ'ব গতিকে এইটো ক্লিয়াৰ হৈ গ'ল যে ষ্টেন কৰা লিষ্টখনৰ বাহিৰে বাকীখিনি আগৰ দৰে একেই থাকিব গতিকে ইয়াত আৰু কোনো কনফিউজন নাই এতিয়া ক'বলৈ লৈছো কোনসকল ছাত্ৰ-ছাত্ৰীৰ এইবাৰ অসুবিধাত পৰিব এতিয়া এই কথাটো অলপ বেলেগ ধৰণৰ কথা বিশেষকৈ হায়াৰ ছেকেণ্ডেৰী ছাত্ৰ-ছাত্ৰীসকলৰ কথা মই প্ৰথমতে ক'বলৈ লৈছোঁ কিছুমান ছাত্ৰ-ছাত্ৰীয়ে মেট্ৰিকত আশা কৰা ধৰণে ৰিজাল্ট নাপায় বা বিভিন্ন কাৰণত পঢ়াৰ অসুবিধাৰ কাৰণেই হওক বা বিভিন্ন অসুখ বিসুখৰ কাৰণেই হওক বা বিভিন্ন কাৰণত হওক মেট্ৰিক পৰীক্ষা কেতিয়াবা ভাল ফলাফল নাপায় খুব বেয়া ফলাফল পায় যেনে তেনেহে উত্তীৰ্ণ হয় তেনেকুৱা ছাত্ৰ-ছাত্ৰী বহুত থাকে আৰু সেই ছাত্ৰ-ছাত্ৰীসকলে হায়াৰ ছেকেণ্ডেৰী ফাৰ্ষ্ট ইয়েৰৰ পৰা খুব কষ্ট কৰি পঢ়া শুনা কৰে কৰি যে হায়াৰ ছেকেণ্ডেৰীত মই কিবাকৈ ভালকৈ মই পাৰ্চেণ্টেজ এটা গঢ়িম আৰু সেই কথাটো আমি শিক্ষক হিচাপেও ছাত্ৰ-ছাত্ৰীক কৈ থাকোঁ গতিকে তোমালোকৰ মাজতো এনেকুৱা বহুত ছাত্ৰ-ছাত্ৰী আছে যিসকলৰ মেট্ৰিকত পাৰ্চেণ্টেজ ভাল নাছিলে কিন্তু হায়াৰ ছেকেণ্ডেৰী খুব ভালকৈ পঢ়ি আছিলা কিন্তু এইবাৰ যিটো নটিফিকেশ্যন ওলাই গ'ল যে মেট্ৰিকৰ পৰা 50% বা কিছুমানৰ ক্ষেত্ৰত 70% অনা যিটো প্ৰক্ৰিয়া চলিল সেই প্ৰক্ৰিয়াটোত এনেকুৱা হ'ল যে মেট্ৰিকৰ পৰা বহুতখিনি ডিপেণ্ড কৰিবলগীয়া হ'ল গতিকে যিসকল ছাত্ৰ-ছাত্ৰীয়ে খুব ভালকৈও পঢ়ি আছিলা তেওঁলোকৰো তোমালোকে আশা কৰাৰ ধৰণে হয়তো ৰিজাল্ট নাপাব পাৰা কাৰণ মেট্ৰিকৰ মাৰ্কটোৱে বহুতখিনি ডিপেণ্ড কৰিব এইবাৰ হায়াৰ ছেকেণ্ডেৰী মাৰ্কশ্বিটখনৰ ক্ষেত্ৰত একেদৰে মেট্ৰিকৰ কথাটোত যি ক্লাছ নাইনৰ বা ক্লাছ টেনৰ যিখিনি ক্লাছ টেষ্ট বা ইত্যাদি পৰীক্ষা আৰু এইসমূহ কেনেকৈ কেলকুলেশ্যন কৰা হয় এই সম্পৰ্কে মই ইয়াৰ আগতে দুটা ভিডিঅ' দিছিলোঁ সেই ভিডিঅ'টোত মই কৈছিলোঁ ক'ৰ পৰা কিমান মাৰ্ক আহিব তোমালোকে সেই ভিডিঅ'কেইটা চালে গম পাবা মই খালি ইয়াতে সেই ছাত্ৰ-ছাত্ৰীসকল যিসকলে এইবাৰ অসুবিধাত পৰিব পাৰে সেই দিশটোহে উনুকিয়াব বিচাৰিছোঁ অৱশ্যে কিছুমান ছাত্ৰ-ছাত্ৰী লাভ হ'ব যিসকল ছাত্ৰ-ছাত্ৰী মেট্ৰিকত খুব ভাল ৰিজাল্ট আছিল কিন্তু হায়াৰ ছেকেণ্ডেৰীত তেওঁলোকে বিভিন্ন কাৰণত ভালকৈ পঢ়িব পৰা নাই বা পৰীক্ষা দিয়াহেঁতেনো বেয়া হ'লহেঁতেন এনেকুৱা ছাত্ৰ-ছাত্ৰী থাকে আমাৰ মাজত বহুতো সেই তেনেকুৱা ছাত্ৰ-ছাত্ৰীখিনিৰ কিন্তু বহুত বেছি নম্বৰ পাব মেট্ৰিকৰ কাৰণে
শেষত কবলৈ লৈছো বেটাৰমেণ্ট দিয়া ছাত্ৰ-ছাত্ৰীসকল কিছুমান ছাত্ৰ-ছাত্ৰী আহা কৰাৰ ধৰণে ফল নাপায় সেই কাৰণে দ্বিতীয়বাৰ বা তৃতীয়বাৰৰ কাৰণে আকৌ পুনৰ পৰীক্ষা দিবলৈ লৈ বেটাৰমেণ্ট কম্পাৰ্টমেণ্টেল ইত্যাদি সেই ছাত্ৰ-ছাত্ৰীসকলক এতিয়ালৈকে কোনো ধৰণৰ ফৰ্মুলা দিয়া নাই মই ইয়াৰ আগৰ ভিডিঅ'কেইটাত সেই ফৰ্মুলাসমূহ দেখুৱাই দিছিলোঁ নিউ কোৰ্চৰ কাৰণে কিন্তু এই বেটাৰমেণ্ট দিয়া ছাত্ৰ-ছাত্ৰীসকলৰ কাৰণে কোনো ফৰ্মুলা দিয়া নাই এইখিনি কাউন্সিলে নিজাকৈ দিব হয়তো কিবা এটা পাৰ্চেণ্টেজ তেওঁলোকক বঢ়াই দিব গতিকে সেই ছাত্ৰ-ছাত্ৰীসকলৰ তুলনাত যিসকল ফ্ৰেছ কেণ্ডিডেট তেওঁলোকৰ কিন্তু মাৰ্কবোৰ যথেষ্ট পৰিমাণৰ ডিফাৰেঞ্চ এটা হ'ব এইখিনি হ'ব তোমালোকৰ মাজত কনফিউজন থাকিবলগীয়া কথা তোমালোকৰ বহুতেই মোক এই প্ৰশ্নসমূহ সুধি আছিলা বেটাৰমেণ্ট দিয়াখিনিৰ কাৰণে কিয় এনেকুৱা কৰিছে বা যিসকলে এইবাৰ ষ্টেণ্ড কৰিম বুলি ভাবিছিলে তেওঁলোকৰো বহুতে কমেণ্ট কৰি জনাইছে ষ্টেণ্ড কৰিম নে নাই তেওঁলোকৰ কাৰণেও এইটো কথা থাকিল যে এইবাৰ ষ্টেণ্ডৰ লিষ্ট নাথাকে আৰু মই যিখিনি কথা এতিয়া ক'লোঁ এই কথাখিনিয়ে হয়তো তোমালোকক বহুকেইটা প্ৰশ্নৰ উত্তৰ দাঙি ধৰিছে আজিৰ ভিডিঅ'টো ইমানতে সামৰিছোঁ যদি ভিডিঅ'টো চাই ভাল পাইছা তেনেহ'লে লাইক কৰিবা কমেণ্ট কৰিবা আৰু শ্বেয়াৰ কৰিবা আৰু কিবা যদি জানিব লগা থাকে তেন্তে কমেণ্ট কৰি জনাবা আৰু কিবা কনফিউজন থাকিলে মোক সুধিব পাৰা কমেণ্টত